हेलो एवरीवन वेलकम बैक टू माई चैनल केने आसे सकलो भाले आसे निश्चय আজি মই আপোনালোকলৈ এটা সুন্দৰ ৰেচিপি লৈ আহিছো আজি মোৰ ৰেচিপিটো হৈছে আচাৰ আৰু মই আচাৰবিধ কিহেৰে বনাব গৈ আছো জানেনে বাৰু এয়া হৈছে গাহৰি মাংস হয় আপোনালোকে ঠিককৈ শুনিছে মই গাহৰি মাংস আচাৰ বনাব গৈ আছো আৰু বহুতে টেষ্টি লাগে আচাৰবিধ ভাবিলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মই মাজে মাজে বনাই এইদৰে খাই থাকোঁ বহুতে টেষ্টি হয় খাবলৈ আৰু এবাৰ যদি খাই নহয় আপোনালোকে বাৰে বাৰে বনাই খাব আৰু একেবাৰে ইজি আৰু মই এই আচাৰবিধ বনাবলৈ আজি মই এপোৱা গাহৰি মাংস লৈছোঁ এইখিনি মই ভালদৰে ধুই কৰি ললোঁ আৰু এইখিনিতে কি কৰি আছোঁ দেখুৱাই আছোঁ আপোনালোকক মাংসখিনি এতিয়া মই এয়া সিজাই আছোঁ এইখিনি মই 30 মিনিটমান সময় সিজাই ল'ম এইদৰে পুৰা ফুল হাই ফ্লেমত ৰাখি সিজাই ললোঁ আৰু এইখিনি মই এতিয়া এটা বাচনত ভালদৰে উলিয়াই ল'ম চাকি ল'ব লাগিব পানীটো ভালদৰে চাকি ল'ব আৰু মাংসখিনি ভালদৰে সিজি গৈছে কাৰণ মই 30 মিনিট সময় এইদৰে সিজাই লৈছিলোঁ পুৰা হাই ফ্লেমত ৰাখি এইদৰে দেখিছেনে এটা ফুটা থকা বাচনত আপোনালোকে চালনীত হওক ভালদৰে চাকি ল'ব এইদৰে আৰু এতিয়া মই অকণমান হালধি দিছোঁ বেছি দিয়া নাই অকণমান হালধি দিছোঁ আৰু এইখিনি চামুচৰ সহায়ে এইদৰে লৰাই দিছোঁ কাৰণ গৰম হৈ আছে এতিয়া আপোনালোকে এইখিনি ৰ'দত শুকুৱাই ল'ব পাৰে একে এটা ৰ'দত হ'লেই হ'ল বেছি সময় ৰ'দত দিবও নালাগে মই এতিয়া ৰ'দত দিয়া নাই এইখিনি মই ফেনৰ তলতে শুকুৱাই ল'লোঁ কাৰণ আজি ৰ'দটো একেবাৰে কম হৈ আছে সেইবাবে মই ফেনৰ তলতে এইদৰে শুকুৱাই ল'লোঁ আৰু এইখিনি মোৰ শুকাই হৈ গৈছে এতিয়া আমি সেকেন্ড ষ্টেপটোলৈ গৈ আছোঁ এয়া হৈছে নহৰু এয়া দেখিছেনে মই নহৰু 5-6টামান লৈ লৈছোঁ আপোনালোকে যিমান নহৰু দিব পাৰে সিমানেই ভাল মই আৰু এইদৰে নহৰুখিনি বাকলি নুগুচাওঁ দেই এইদৰে ফুটিয়াই ল'ব গোটেই নহৰুখিনি আৰু যদি ভিডিঅ'টো আপোনালোকে এতিয়ালৈকে চাই আছে নিশ্চয় ভাল পাইছে আৰু শেষলৈকে চাব তেতিয়া গম পাব মই আচাৰবিধ কেনেকৈ বনালোঁ মাজতে এই থৈ গ'লে আপোনালোকে বুজি নাপাব মই কেনেকৈ আচাৰবিধ বনাব গৈ আছোঁ আৰু যিসকলে পোনপ্ৰথমৰ বাবে মোৰ ভিডিঅ' চাইছে সেইসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব আৰু এতিয়া মই গোটেই নহৰুখিনি ফুটিয়াই হৈ গৈছে এয়া চাওক এইদৰে ফুটিয়াই ল'ব আৰু নহৰুখিনি মই বাকলি গুচোৱা নাই দেখিছেনে এইদৰেই ৰাখিব বাকলি নুগুচাব কাৰণ কিয় বাকলি গুচোৱা নাই আপোনালোকে ভিডিঅ'টো চালে গম পাব সম্পূৰ্ণ এয়া মই এখন কেৰাহী গেছৰ ওপৰত উঠাই দি নহৰুখিনি দি দিছোঁ গৰম হোৱাৰ লগে লগে আৰু এইখিনি মিডিয়াম ফ্লেমতে ভাজিব পাৰে নহ'লে হাই ফ্লেমতো ভাজিব পাৰে হাই ফ্লেমত ৰাখিলে মানে ঘনাই লৰাই থাকিব লাগে আৰু এইদৰে মই লৰাই আছোঁ মই মিডিয়ামতে ভাজি আছোঁ আৰু এইখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি ল'ম আৰু মই এয়া ৰঙচুৱা হৈ আহিলে ইমানখিনিলৈকে ভাজিলেই হৈ যায় মই এটা গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু এখন প্লেটত এইদৰে উলিয়াই ফেনৰ তলত ৰাখি দিছোঁ কাৰণ ঠাণ্ডা হ'ব লাগিব আৰু এইখিনি ঠাণ্ডা হোৱাৰ লগে লগে হাতেৰে এইদৰে মোহাৰি দিছোঁ হাতেৰে যিমানখিনি মোহাৰিব পাৰে মোহাৰিব আৰু যিখিনি এৰাই নাযায় বাকলি সেইখিনি আমি হাতেৰে ফুটিয়াই ল'ম আকৌ এইদৰে চাওক আৰু দেখিছেনে আপোনালোকে ভাবিছে চাগে হাতেৰে নহৰুখিনি প্ৰথমতে ফুটিয়াই পেলাইতো মই ভাজিব পাৰিলোহেঁতেন কিন্তু এটা কাৰণেই ভাজা নাই কাৰণ যদি আপুনি বাকলিখিনি থাকে তেতিয়া ভাজিলে বাকলিখিনিহে ডেৰা চিনটো ওলাই কোলা যিটো হৈ গৈছে আৰু যদি মই বাকলিখিনি গুচাই দিলোঁহেঁতেন তেতিয়াহ'লে নহৰুখিনি পুৰি গ'লহেঁতেন হয়নে নহয় বাৰু সেইবাবে মই এই প্ৰচেছটো কৰিছোঁ আৰু এতিয়া আমি মছলাখিনিৰ লগত চিনাকি হওঁ আহক কি মছলা মই ইয়াত ব্যৱহাৰ কৰিম 1 চামুচ জিৰা পাউডাৰ লৈছোঁ 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু 1 চামুচ মই এয়া নিমখ লৈছোঁ সোৱাদ অনুসৰি নিমখটো কম বেছি কৰিব পাৰে আপোনালোকে আৰু এফালে লৈছোঁ এয়া নহৰুখিনি যিখিনি মই বাকলি গুচাই ৰাখি দিছিলোঁ এইখিনি মোৰ কমপ্লিট বাকলি গুচাই হৈ গৈছে আৰু এই নহৰুখিনি লৈছোঁ আৰু এফালে আছে এয়া মাংসখিনি আৰু এয়া লৈছোঁ ভোট জলকীয়া আৰু দুটামান অসমীয়া জলকীয়াও আছে আৰু এইখিনি লৈছোঁ জলকীয়া আপোনালোকে কম বেছি কৰিব পাৰে মই জ্বলা ইমানেই ব্যৱহাৰ কৰিছোঁ আৰু এখন মই কেৰাহী গেছৰ ওপৰত ৰাখি দিলোঁ আৰু এয়া মিঠাতেল দিছোঁ মিঠাতেল মই এয়া 100 গ্ৰামমান ইউজ কৰিছোঁ গেছটো আপোনালোকে মিডিয়াম কৰি ৰাখিব এয়া মোৰ তেল গৰম হৈ অহাৰ লগে লগে মই মাংসখিনি ইয়াত দি দিছোঁ এতিয়া এইখিনি অলপ সময় ফ্ৰাই কৰিম আৰু মাংসখিনি তেলত দিয়াৰ লগে লগে অলপ ফুটিব পাৰে দেই অলপ সাৱধানে কামটো কৰিব আৰু এয়া মই ফ্ৰাই কৰি ল'ম 2-3 মিনিটমান সময় এইদৰে ফ্ৰাই কৰি ল'ব যেতিয়ালৈকে মাংসটো অলপ ৰঙচুৱা নহয় মানে অলপ সিজিবলৈ দিব বেছি দেৰাই নেপেলাব সেইবাবে মিডিয়াম কৰি ৰাখিব গেছটো মই এয়া 3 মিনিটমান ফ্ৰাই কৰি ল'লোঁ এতিয়া 3 মিনিটমান ফ্ৰাই কৰি হৈ যোৱাৰ পিছত মই যিখিনি নহৰু ৰাখিছিলোঁ এয়া নহৰুখিনি ইয়াত দি দিছোঁ এতিয়া নহৰুখিনি দিও অলপ সময় ভাজিম যেতিয়ালৈকে ৰঙচুৱা নহয় বেছিও একে ৰঙচুৱা কৰি নেপেলাব এইদৰে ভাজি থাকিব 4-5 মিনিটমান ভাজিলেই হৈ যায় আৰু এইকণ সময়তে মই যিখিনি জলকীয়া আছিলে সেইখিনি এড কৰি দিছোঁ
আৰু জলকীয়াটো আপোনালোকে বেছিও কৰিব পাৰে দেই জ্বলাটো যিমান মানে বেছি দিয়া হয় সিমানেই ভাল লাগে কাৰণ মই জলকীয়াটো কমকৈ ইউজ কৰিছোঁ জ্বলাটো মই ইমান বেছিও নাখাওঁ সেইবাবে আপোনালোকে প্ৰয়োজন অনুসাৰে ইয়াত কম বেছি কৰিব পাৰে আৰু এয়া মোৰ ভজা হৈ গৈছে এতিয়া মই এইকণ সময়তে নিমখখিনি এড কৰিম এয়া মই নিমখ এড কৰিছোঁ আৰু এইকণ সময়তে মই মছলাখিনি এড কৰিছোঁ এয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ 1 চামুচ আৰু এয়া জিৰা পাউডাৰ 1 চামুচ এইখিনি দি ভালদৰে লৰাই দিম আৰু গেছটো এইকণ সময়তে আপোনালোকে অফ কৰি দিব কাৰণ মছলাখিনি এড কৰিছোঁ এইকণ সময়তে অফ কৰি দিলেই হ'ল আৰু ভালদৰে লৰাই দিব আৰু মোৰ আচাৰ ৰেডি হৈ গৈছে আৰু শেষত মই ইয়াত 1 চামুচ ভিনেগাৰ এড কৰিছোঁ তেতিয়া মানে আচাৰখিনি বহুত দিনলৈ ভাল হৈ থাকে আৰু এই আচাৰবিধ আপোনালোকে ৰ'দত দিব নালাগে আপোনালোকে ফ্ৰিজত নৰখাকৈও 15 দিন খাব পাৰিব আৰু ফ্ৰিজতো ৰাখিব পাৰে আপোনালোকে বহুত দিনলৈ ভাল হৈ থাকিব আৰু এই আচাৰবিধ আপোনালোকে 15 দিনৰ পিছত ফ্ৰিজত নাৰাখিলেও হ'ল কাৰণ আপোনালোকে 15 দিনৰ আগতেই আপোনালোকে খাই শেষ কৰি পেলাব কাৰণ ইমানেই টেষ্টি হয় আৰু যদি আপোনালোক ক'ৰবাত ফুৰিবলৈ যায় তেতিয়াহ'লে এই আচাৰবিধ বনাই আপোনালোকে লৈ যাব পাৰিব আৰু ঘৰলৈ মনত পেলাই আপোনালোকে খাব পাৰিব ঘৰত থকা যে ফিল হ'ব বহুতেই টেষ্টি লাগে খাই সঁচাকৈ আপোনালোকে যদি এই আচাৰবিধ বনাই পোৱা নাই তেতিয়াহ'লে ট্ৰাই কৰি চাব বহুতেই ভাল পাব আৰু ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰিব তেনেহ'লে আজিলৈ আহিছোঁ আকৌ আহিম নতুন ভিডিঅ'সমূহলৈ তেতিয়ালৈকে বাই বাই